হুটখুৰৰ বিৰুদ্ধে ৰাজ্যত অব্যাহত আছে অভিযান। মঙ্গলবাৰে হুটখুৰৰ বিৰুদ্ধে হাজো আৰক্ষীয়ে চলালে অভিযান। অভিযানত তিনি হুটখুৰক গ্ৰেপ্তাৰ কৰাৰ লগতে জব্দ কৰিলে 3,69,000 টকা। গ্ৰেপ্তাৰ হল চৰাপৰীৰ আইজুদ্দিন আলী, আজিজুৰ ৰহমান আৰু খোপনিকুছিৰ মজিবুৰ ৰহমানো। হাতত হুটখুৰৰ দীঘলীয়া তালিকা লৈ হাজো আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান। ইফালে বিগত কেইবাদিনো ধৰি ৰাজ্যৰ আন আন ঠাইতো হুটখুৰৰ চক্ৰ উৎখাত কৰিবলৈ আৰক্ষীয়ে অভিযান চলাই বহু লোকক আটক কৰিছে। ৰঙিয়া আৰক্ষীয়ে নিশা অভিযান চলাই গ্ৰেপ্তাৰ কৰিলে 2 হুটখুৰ মহাজনক। পিতাম্বৰ হাটবজালীৰ দিলৱাৰ হুছেইন আৰু ৰঙিয়াৰ চাহানৰ ৰাজুৱালীক গ্ৰেপ্তাৰ কৰি দুয়োৰে বিৰুদ্ধে লৈছে আইনী ব্যৱস্থা। গোসাইগাঁওতো হুটখুৰৰ বিৰুদ্ধে অভিযান চলাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে তুলসীবিলৰ আবুল হুছেইন, মনোৱাৰ আলী আৰু গোসাইগাঁৱৰ উত্তম হিল নামৰ 3 হুটখুৰক। আনহাতে পলাশবাৰী আৰক্ষীয়ে জালত পেলালে দখলাৰ ৰাম কলিতা আৰু আমৰঙা বৰিহাটৰ শৰৎচন্দ্ৰ দাস নামৰ 2 হুটখুৰক। অবৈধ হুটখুৰৰ প্ৰকোপত অনুজ্ঞাপত্ৰ থকা হুটখুৰসকলৰ পেছালৈ আহিছিল ভাবুকি। অসম আৰক্ষীয়ে অবৈধ হুটখুৰৰ বিৰুদ্ধে অভিযান চলোৱাত সকাহ লাভ কৰিছে অনুজ্ঞাপত্ৰপ্ৰাপ্ত হুটখুৰ ব্যৱসায়ীয়ে। তো গতিকে লিগেল হিচাপত যাওক, যিটো মই গভৰ্ণমেণ্টে মোক ইছ্যু কৰিছে, যিটো চাৰ্টিফিকেট লাইচেঞ্চ মোক ইছ্যু কৰিছে, সেইটো লিগেল হিচাপত গ'লে গভৰ্ণমেণ্টো টকাটো পাব। আৰু মই সেইটো বিচাৰোঁ ছাৰৰ, মোক ধন্যবাদ জনাইছোঁ হেমন্ত ছাৰক যে এইটো নিয়ম যিটো লিগেল হিচাপত বিজনেছটো কৰিব বিচাৰিছে তো কৰিব পাৰে, কিন্তু ইলিগেল যিসকলে ইলিগেল সুদৰ টকা দি বিজনেছ চলাই আছে তে ইহঁতৰ ওপৰত যিটো ষ্টেপ ওলাইছে, পদক্ষেপ লৈছে হেমন্ত চৰকাৰ ছাৰে, তো সেইটোক মই ধন্যবাদ জনাইছোঁ। আৰু সেইটো একচুৱেলি ক'ব কৰিব লাগে, যিটো লিগেল হয় সিহঁতৰ কাৰণেতো কোনো প্ৰব্লেম নাই। নিউজ ডেস্ক, News18 অসম নৰ্থ ইষ্ট। হুটখুৰৰ বিৰুদ্ধে ৰাজ্যত অব্যাহত আছে অভিযান। মঙ্গলবাৰে হুটখুৰৰ বিৰুদ্ধে হাজো আৰক্ষীয়ে চলালে অভিযান। অভিযানত 3 হুটখুৰক গ্ৰেপ্তাৰ কৰাৰ লগতে জব্দ কৰিলে 3,69,000 টকা। গ্ৰেপ্তাৰ হল চৰাপৰীৰ আইজুদ্দিন আলী, আজিজুৰ ৰহমান আৰু খোপনিকুছিৰ মজিবুৰ ৰহমানো। হাতত হুটখুৰৰ দীঘলীয়া তালিকা লৈ হাজো আৰক্ষীয়ে অব্যাহত ৰাখিছে অভিযান। ইফালে বিগত কেইবাদিনো ধৰি ৰাজ্যৰ আন আন ঠাইতো হুটখুৰৰ চক্ৰ উৎখাত কৰিবলৈ আৰক্ষীয়ে অভিযান চলাই বহু লোকক আটক কৰিছে। ৰঙিয়া আৰক্ষীয়ে নিশা অভিযান চলাই গ্ৰেপ্তাৰ কৰিলে 2 হুটখুৰ মহাজনক। পিতাম্বৰ হাটবজালীৰ দিলৱাৰ হুছেইন আৰু ৰঙিয়াৰ চাহানৰ ৰাজুৱালীক গ্ৰেপ্তাৰ কৰি দুয়োৰে বিৰুদ্ধে লৈছে আইনী ব্যৱস্থা। গোসাইগাঁওতো হুটখুৰৰ বিৰুদ্ধে অভিযান চলাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে তুলসীবিলৰ আবুল হুছেইন, মনোৱাৰ আলী আৰু গোসাইগাঁৱৰ উত্তম হিল নামৰ 3 হুটখুৰক। আনহাতে পলাশবাৰী আৰক্ষীয়ে জালত পেলালে দখলাৰ ৰাম কলিতা আৰু আমৰঙা বৰিহাটৰ শৰৎচন্দ্ৰ দাস নামৰ 2 হুটখুৰক। অবৈধ হুটখুৰৰ প্ৰকোপত অনুজ্ঞাপত্ৰ থকা হুটখুৰসকলৰ পেছালৈ আহিছিল ভাবুকি। অসম আৰক্ষীয়ে অবৈধ হুটখুৰৰ বিৰুদ্ধে অভিযান চলোৱাত সকাহ লাভ কৰিছে অনুজ্ঞাপত্ৰপ্ৰাপ্ত হুটখুৰ ব্যৱসায়ীয়ে। তো গতিকে লিগেল হিচাপত যাওক, যিটো মই গভৰ্ণমেণ্টে মোক ইছ্যু কৰিছে, যিটো চাৰ্টিফিকেট লাইচেঞ্চ মোক ইছ্যু কৰিছে, সেইটো লিগেল হিচাপত গ'লে গভৰ্ণমেণ্টো টকাটো পাব। আৰু মই সেইটো বিচাৰোঁ ছাৰৰ, মোক ধন্যবাদ জনাইছোঁ হেমন্ত ছাৰক যে এইটো নিয়ম যিটো লিগেল হিচাপত বিজনেছটো কৰিব বিচাৰিছে তো কৰিব পাৰে, কিন্তু ইলিগেল যিসকলে ইলিগেল সুদৰ টকা দি বিজনেছ চলাই আছে তে ইহঁতৰ ওপৰত যিটো ষ্টেপ ওলাইছে, পদক্ষেপ লৈছে হেমন্ত চৰকাৰ ছাৰে, তো সেইটোক মই ধন্যবাদ জনাইছোঁ। আৰু সেইটো একচুৱেলি ক'ব কৰিব লাগে, যিটো লিগেল হয় সিহঁতৰ কাৰণেতো কোনো প্ৰব্লেম নাই। নিউজ ডেস্ক, News18 অসম নৰ্থ ইষ্ট।